সময়ৰ সুদৰ্শন ঘূৰে। সনাতনৰ কলাকাৰ সেই বংশীধাৰী বনমালী ঘূৰাই দিয়া সময়ৰ সুদৰ্শন। বিনাশ হওক অশুভ অধ্যায়, চিটিকি পৰক যুগৰ তামস ৰঙী তেজ। জটিল সময়ৰ জৰায়ু ফালি নবীন সূৰ্যৰ হওক আগমন। আবাহনী প্ৰাৰ্থনাৰ পথেদি হওক প্ৰজ্ঞাৱতী পোহৰৰ নিয়ন্ত্ৰণ। ব্ৰহ্ম সত্য জগত মিথ্যা পঞ্চভূতৰ প্ৰক্ৰিয়াৰে আমি দেখিছোঁ কেৱল মাটিৰ কায়াৰ মায়া, মায়াৰ মহামায়া। সেই মুৰলী মনোহৰ মুখমতী চকুত আমাৰ পিন্ধাই দিয়া দিব্যদূতিৰে জ্ঞানৰ জোনাকী। তব পুণ্য পৰশেৰে আমিও জ্বলাব পাৰোঁ যেন ধন্য নৰতনু ভাল কৰি এই যুগৰ সংসাৰ বৈতৰণি অতিক্ৰমী সত্য শিৱ সুন্দৰৰ চাকি। পীত বসনধাৰী পাৰিজাত ফুল মুখৰ হাঁহিৰ সেই দ্বাৰকানাথ। আমি শুনিব খোজো ভোগৰ সাগৰত ককবকাই থকা মানুহৰ মাতত ৰূপান্তৰৰ পাঞ্চজন্যৰ মাত। চাব খোজো তেজ আৰু চকু পানীৰ উপত্যকাত চিৎকাৰ কৰি উঠা মানুহৰ শিলহেন কঠিন কলিজাত এখন বাগিচা য'ত ফুলিব প্ৰেমৰ পাৰিজাত। দিনে দিনে ইমান বিষাক্ত হৈ পৰিছে আমাৰ তেজৰ তলৰ ফেটিহা, আন্ধাৰৰ আঁৰত কৰি গৈছো বহুতো পাপ। আমি পাহৰি গৈছো পূৰ্ণিমামুখী প্ৰেমৰ প্ৰাৰ্থনা, মানৱী পৃথিৱীৰ সাতাম পৰুষীয়া সুৰুষমুখী সভ্যতাৰ সাধনা আৰু সোণবৰণীয়া সংস্কৃতিৰ স্থাপনা। বিবেক বুদ্ধিৰ বিষ্ণুক পাহৰি ক্ৰমশ হৈ পৰিছো একোটা হিংস্ৰ হিৰণ্যাক্ষ। প্লাষ্টিকৰ পৃথিৱীৰ ৰঙীনতাৰ দৌৰত মাতাল হৈ কঁপাই তুলিছো বসুমতীৰ বক্ষ। ঘূৰি আছে ঘূৰি থাকিব সময়ৰ সুদৰ্শন, কৈ আছে কৈ থাকিব কেনেকৈ হ'ব লাগে ধন্য ধন্য ভাৰত বৰিষত মানৱতাৰ কৰ্ষণ। এয়া আত্মবোধৰ বাটেদি গৈ বিবেক বিষ্ণুৰ উপলব্ধিৰে ৰূপান্তৰৰ বৰাহ অৱতাৰৰ সময়। আমাৰ মনৰ হিংস্ৰ হিৰণ্যাক্ষই ভোগৰ সাগৰত পেলাই দিয়া পুৰাতন প্ৰেমৰ পৃথিৱীক তুলি অনাৰ সময়। এয়া যদা যদা হি ধৰ্মস্য গ্লানি ভৱতি ভাৰত অভ্যুত্থানম ধৰ্মস্য তদাত্মানং সৃজাম্যহমৰ সময়।